যুবরাজ আলোকিত যুবরাজ সৰুৰে পৰা যাকে বুকুৰ মাজতে ৰাখিছিলো যতনে সেই স্নেহৰ ভগ্নীক সমৰ্পি মাজি বসুদেৱৰ হাতত সঁচা আলোকিত যুবরাজ কন্যা সম্প্ৰদান যে কি এক মৰ্মান্তিক আলোকিত বেজার নকরিব যুবরাজ এই আছে জগতর চিরন্তন নীতি পুত্র হলে পরর কন্যায় গৃহকুভা করে কন্যা হলে গতি করে পরর গৃহলৈ আপনি যদি হুকত ভাগি পড়ে আজলি দৈবকীক কোনে সান্ত্বনা দিব যুবরাজ মোৰ যাত্ৰী উলটি যোৱাৰ সময় সমাগত প্ৰস্তুত কৰি ৰাখিছানে সকলো সম্ভাৰ হয় যুবরাজ সকলো প্রস্তুত করে রাখিছো তোৰ জীৱনৰ শুভ মুহূৰ্ততে নতুকিবি সকলো সেই ভোজৰা যে কংসৰ স্নেহৰ ভগ্নী তই স্বামীৰ অনুগামী হৈ সেই কংসৰ লগতে সমগ্ৰ মথুৰাৰ বহাবি সন্মান আজি তোৰ মহা আনন্দৰ দিন দৈৱকী ধরে কই কিয় অপরাধী কৰিব খুজিছ শৈশৱৰে পৰা
যি অকপট স্নেহ বান্ধোনেৰে বান্ধি ৰাখিছ তাক মই নাপাহৰো কেতিয়াও। ময়ো দাদা চিৰদিন তোমাৰ কাষত নাপাহৰো জীৱনত তোমাৰ এই অকৃত্ৰিম স্নেহ। অদৈপৰ তাৰণাতে পৰি কৰিছিলো যদি কেতিয়াবা ৰোহ ব্যৱহাৰ, আজিৰে এই বিদায় কিয়নো মোৰ মুখলৈ চাই সকলো পাহৰি যায়, সকলো পাহৰি যায়। অসুদে হাসি হন্তে সমর্পিলো ভগ্নেকে তোমার হাতত। হাজলি ভগ্নে মোৰ অতি আলুকুৱা ভাল বেয়াটাই নাজানে একোকে। ক্ষমাই ভূষণ জানি অৰ্ধাঙ্গিনী ভাবি শত দুখ শত অপৰাধ তাই কৰিবা মাৰ্জনা। কিন্তু মনত ৰাখিবা বসুদেৱ, তোমাৰ অপত্য স্নেহৰ পৰা কদাপি যেন নহৈ বঞ্চিতা। আদেশৰ মই নকৰো লংঘন। আদেশ নহয় বসুদেৱ, যুৱৰাজ সেইবোৰ অনুৰোধ মাথো মিত্ৰ। পতি ব্ৰহ্মা, পতি বিষ্ণু, পতি ত্ৰিনয়ন, পতিয়ে তিৰোতাৰ জীৱনৰ ধন। দেৱতাৰ দৰে জ্ঞান কৰিবি মন, পতি গৃহৰ সকলোকে স্নেহ প্ৰীতি শ্ৰদ্ধা ভক্তি সম্ভাষণ জনাবি বিশেষ। তোমাৰ আদেশ মই পালিম সততে। অতি ভাগ্যৱতী মই, তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ জগতত কেইজনে পায়। দিয়া আশীৰ্বাদ দাদা, বিদায় পেলাই তোমাৰ উপদেশ শিৰোগত আগবাঢ়ি যাম মই জীৱন পথত। বসুদেৱ আৰু দৈৱকী, আজি মই হিয়া ভৰা আশীৰ্বাদে কৰিছো প্ৰদান। দুয়োৰে যুগ্ম জীৱনতে হৰ গৌৰে বসতি হওক। উঠা বসুদেৱ, উঠাই আজি মই নিজেই ৰথৰ বাঘ জৰি ধৰি হৈ আহিম দুয়োকে যাদৱপুৰ। আয়তীসকল মাংগলী গুৰুলি ধ্বনিৰে বসুদেৱ আৰু দৈৱকীক জনোৱা বিদায় সম্ভাষণ।
সাৱধান কংস, যি দৈৱকীয়ে বিয়া পাতি মহাসমাৰোহে আনন্দ দাপন পাহৰা মূৰ্খ কংস তই। এই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অৱলীলাক্ৰমে। মৰণৰ দিন তোৰ দুৰন্ত সুৰ কাষ চাপি আহে দিনে দিনে, তাৰেই আজি অপূৰ্ব সূচনা। মনত পেলা সেই ধৈৰ্যতিৰ অভিশাপ, মনত পেলা সেই ধৈৰ্যতিৰ অভিশাপ। সঁচা মনতে পৰিছে মোৰ ধৈৰ্যতিৰ অভিশাপ। আনন্দ তাপন পাহৰা হৈ পাহৰিছো আপোনাৰে ভূতে ভৱিষ্যতে। সাৱধান কৰি দিছে আকাশবাণীয়ে, মৰাই দিছে মোকে দৈৱ নিজৰে। কালকেতু কালকেতু আজু আজু যুবরাজে পালিবৰ আদেশ। হৰুৱা হৰুৱা বিজুলী বেগেৰে দেশ নতৰুৱালে। আনন্দ উন্মত্ত প্ৰজা পলাওকে লৰি। মিত্ৰ মোৰ কোনো নাই, শত্ৰু সকলোতে যাকেই যতে পোৱা বধ কৰি যোৱা। বলিয়া দোতাল হাতী তুৰন্তে আনি জোৰে জোৰে মেলি দিয়া মথুৰাৰ প্ৰজা সাগৰতে। আনন্দৰ উৎসৱ হওক আজি ধ্বংসৰি ধুমুহা। আজি কালকেতুৱে যিহকে বিচাৰিছে তাকেই পাইছে। যুৱৰাজ, শত্ৰু বিনাশ কৰাটোৱেই একমাত্ৰ কৰ্তব্য মোৰ। কালকেতু সদায় উগ্ৰীৱ হৈ থাকে শুনিবলৈ আপোনাৰ আদেশ। আপোনাৰ আদেশ পালে কালকেতুৰ হাততে কোনেও নাপাব নিষ্ঠাৰ। আনন্দৰ উচ্ছল শান্তিপূৰ্ণ মধুৰা অগ্নি অগ্নি বৃষ্টি, শিলা বৃষ্টি, রক্ত প্লাবন রক্ত প্লাবন। রক্ত প্লাবন। যুবরাজ, নতুন মিতি স্নেহৰ ভগ্নী দৈৱকী ভৱিষ্যতে ভাগ্যলিপি মোৰে ভালদৰে কাণ পাতি শুনিলি নহয়। এই মিলন বান্ধোনেৰে বান্ধি দিলো তোমালোক দুয়োটিকে। এই মিলনেই আজি স্পষ্টভাৱে কৰিছে ঘোষণা। চিৰেই কংসৰ মৰণ শিয়াল ভৰা আনন্দময় কৰিলো প্ৰদান। তাৰেই আজি
সুন্দৰ প্ৰতিদান শেষ কৰিবা বসুদেৱ অমৃততে গৰলৰ হ'ল আৰু বিভাগ বেশ কথা সেই হব নহব অন্যথা কিন্তু কংসৰ মৰণ জানো ইমান সহজ মমতা মায়া আদি আছে যত মানে এই ঘটিছিল সকলোটি এই মুহূৰ্ততে সমন্ধৰ নাকপাক মই দিলো দলিয়াই স্বৰ্গ খাতে দৈৱকী কৰি নিৰচেতি মুক্ত হব খোজা মৰি মৃত্যুৰ দ্বাৰ থমে বিৰুদ্ধ কৰি চিৰকাললৈ যুবরাজ অপরাধী নহে কোনো অতুরার প্রজা যত মানে অপরাধী সকলো কংসৰে কি খুৱাব কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ আৰু কলে জানো তুমি শুনিবা সঁচাই যুবরাজ তুমি সর্বশক্তিমান যেনে ইচ্ছা তেনে বিধান সঁচা হোক মিছা হোক ন্যায় বা অন্যায় সবার বিধান হৈ ইচ্ছাতে তোমাৰ সেই গর্বতে গর্বিত হৈ শিৰে হও আজি তোমাৰ হিমাদ্ৰী লংঘিছে হত্যা কৰি ভগ্নীক নিজৰ মৰণকো তুমি ৰুধিব খুজিছা হৰিহাক নালাগে কৰিব বিলম্বই কথাই বিঘিনি তোমাৰ কথাই সঁচা বসুদেৱ কংসময় সৰ্বশক্তিমান যেনে ইচ্ছা মোৰ তেনে বিধানে থমতে দৈৱকী কৰিম সংহাৰে আর পাছত চাম ভালদৰে দৈৱকীৰ গৰ্ভজাতে অষ্টম সন্তানে কিবা দৰে কংসকে ধৰিব নিধনে সাজু হ দৈৱকী তই মৃত্যুৰ বাবে সাজু হ দৈৱকী তই মৃত্যুৰ বাবে
দেৱী তুমি মহাবীর জ্যেষ্ঠ দেবতাই দান বলি আই মুখে মই করিম গ্রহণ আই মুখে মই করিম গ্রহণ সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভন নাৰী হত্যা ভক্তি হত্যাৰ কলংক কালিমা সানি সত্য ৰখিত বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা সুখ ভোগৰ বাসনাত বশীভূত হৈ কৰা যদি তুমি এনে নিষ্কাম জগতৰ বীৰৰ সমাজে তোমাক হতমুখে কৰিব কঞ্চনা নলব তোমাৰ নাম লাজতে ঘৃণাতে আৰু তাৰেই ভয়তে হাপ পুহি গাখীৰ খুৱাই এই মূৰ্খ কংসই জগতত বীৰ বুলি দিব পৰিচয় সুন্দৰ সুন্দৰ যুক্তি তোমাৰ হিতাকাংক্ষী মিত্ৰ মৌৰী তুমি বসুদেৱ তাৰো আছে এটি সহজ উপায় উপায় হয় যুৱৰাজ দৈৱকীয় থাকিব জীয়াই তোমাৰো ৰাজা একো নহব অনিষ্ট কৰৈ জোৰে মই কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষাদান অসম্ভৱ দৈৱকীৰ প্ৰাণ ভিক্ষাদান কদাপিতো নহয় সম্ভৱ তাৰ পৰিৱৰ্তে দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান ভূমিষ্ঠ হোৱাৰ লগে লগে এটি এটিকৈ আনি দিম মই তোমাৰ হাতত হত্যা কৰি সিহঁতক সাৱধান হবা তুমি নিজ ইচ্ছামতে দেৱী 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 সিহঁতৰ প্ৰাণৰ বিনিময়ে মোৰ জীৱন ভিক্ষা নাই প্ৰয়োজন মোৰ জীৱন ভিক্ষা নাই প্ৰয়োজন দেৱী মোৰ জীৱন ভিক্ষা নাই প্ৰয়োজন দেৱী মোৰ জীৱন ভিক্ষা নাই দেৱী ভাবিছো বসুদেৱ পাৰিবানে পালিব প্ৰতিজ্ঞা তুমি পাৰিবানে সঁচাকৈ বিসৰ্জিব নিজ সন্তানৰ স্নেহ আৰু যদি পাৰা নাই মোৰ অলপ আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো মুক্তি দৈৱকীক শক্তিধৰ নৰপতি তুমি প্ৰজা আমি হাসিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে তুমি হাপু নিশ্চৰে কাঢ়ি নিব পাৰা জীৱা আছে সকলো আমাৰ কিন্তু কওঁ শুনা মই মিছা কথা মই নকওঁ কদাপি সাক্ষী আজি দেৱতা মণ্ডলী সাক্ষী আজি তব রাতুল চরণ সাক্ষী আজি এয়র ঢাঙ্গিনী মোর আজি তব সন্মুখত এ বসুদেৱে যি প্ৰতিজ্ঞা কৰিছে আখৰে আখৰে মই কৰিম পালন দেৱী প্ৰতিশ্ৰুত মই বেশ এতিয়াৰ পৰা গৈ তেন্তে দুয়োজনে
চাবলৈ স্থিৰ নেত্ৰে ছিন্নহীৰি আপোন সন্তানৰ নিজকে প্ৰস্তুত কৰাগৈ। ধন্য ধন্য কালকেতু, ধন্য তোমাৰ বাহুৰ বিক্ৰম। জগতে ভক্তি সংসাৰী ক্ষমতা সংসাৰী পৰাক্ৰম কিমান। এৰি দে পাপিনী, এৰি দে পাপিনী। উঠা দেবী। ভগৱান আমাৰ নিচেই কাষত।